নমস্কাৰ প্ৰিয়দৰ্শক মই অংকুৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ প্ৰথমতে এটা দৃশ্য আপোনালোকক দেখুৱাই ল'ম তাৰপাছত সকলোখিনি কথা আপোনালোকক কৈ যাম প্ৰথমতে প্ৰিয়দৰ্শক আপোনালোকক এই দৃশ্যটো দেখুৱাইছো চাওক আপোনালোকে নিশ্চয় আপোনালোকে দেখিছে ইয়াত বুকে বুকে দেখিছে আৰু কেইবাটাও বুকে আপোনালোকে ইয়াতে দেখিছে আৰু ইয়াতে বহুত দেখিছে ইয়াতে বন্দিয়া লাৰু আছে আচলতে আপোনালোকে ভাবিছে চাগে ইয়াত সঁচাকৈ বুকে কিন্তু এয়া চাবোন আৰু মম বিভিন্ন ধৰণৰ আপুনি চাবোন নিশ্চয় দেখিছে গোলাপৰ আপোনালোকে চাবোন কেতিয়াবা দেখিছে জানো বা ইয়াতে ডালিয়া ফুলৰ চাবোন আছে লগতে ইয়াতে কেণ্ডেল আছে গোলাপৰ কেণ্ডেল ঠিক তেনেদৰে আপোনালোকে এনে এনেকুৱা চাবোন ব্যৱহাৰ কৰি পাইছে জানো নিশ্চয় হয়তো পোৱা নাই প্ৰথমবাৰৰ বাবে হয়তো বহুতে দেখিছে মই ক'ত আছোঁ সেইখিনি কথা জনাম আৰু এইখিনি কোনে প্ৰস্তুত কৰিছে সেয়াও জনাম এই সকলোখিনিৰ আঁৰত এগৰাকী ব্যক্তি জড়িত হৈ আছে তেখেত এগৰাকী চিকিৎসক প্ৰথমতে আপোনালোকক চিনাকি কৰাই দিব বিচাৰিছোঁ আপোনাক স্বাগতম জনাইছোঁ আপোনাৰ পৰিচয়টো মই প্ৰথমে জানি ল'ম হয় মোৰ নাম ডক্টৰ শকুন্তলা মহন্ত মই গাইনেকোলজিষ্ট হয় মাই প্ৰফেশ্যন মই নেমকেয়াৰ হস্পিটেল ভঙাগত আছিল তাৰ কনচালটেণ্ট গাইনেকোলজিষ্ট হয়

মই বেছিকেলি প্ৰথমতেতো মানে হেণ্ডমেইড চুপৰ পৰা আৰম্ভ কৰিছিলোঁ লকডাউনৰ সময়ত তাৰমানে তেতিয়া সেইখিনি সময়ত অলপমান ফ্ৰী টাইম আছিল কাৰণে মানে চবেই কিবাকিবি বনাবলৈ কিবাকিবি হাতৰ কাম চাম এনেকৈ কৰিছিলে মানুহবিলাকে তাৰপিছত মই মই কৈছোঁৱেই আগে পিছে মই কুকিঙত মানে বেকিং চেকিং এইবিলাকত খুব এটা ভাল নহয় তো মই অন্য কিবাকিবি চাইছিলোঁ ধৰক চিলাই টিলাই ফেব্ৰিকছ এইবিলাক মই আগৰ পৰাও কৰোঁ তাৰপিছত এই হেণ্ডমেড চুপৰ মানে হেৰিটো পালোঁ তাৰপৰা মই ইউটিউবৰ বিভিন্ন ভিডিঅ'জবিলাক চাই চাই পেলাই নিজে লাহে লাহে মানে চাবোন আনি ট্ৰাই কৰি শিকি বহুত এক্সপেৰিমেণ্টটো কৰা গ'ল কিছুমান দুৰ্ঘটনাও হ'ল সৰু সুৰা কেতিয়াবা পাত্ৰবিলাক গৰম বেছি কৰাৰ কাৰণে গলিও গৈছে তাৰপিছত আমি লাহে লাহে বনাওঁতে বনাওঁতে তাৰমানে হাতটো আহিল আৰু ধৰক বিভিন্ন ভেৰাইটিজত কেনেকৈ বনায় কেনেকৈ প্ৰেজেনটেচন কৰিলে মানুহে ভাল পায় মানুহে দেখিলে ভাল দেখে সেইবিলাক চাই চাই পেলাই লাহে লাহে আৰু এটা সময়ত মানে বিক্ৰীও ষ্টাৰ্ট কৰিলোঁ যেতিয়া মানুহে বিচৰা হ'ল যে এইটো চাবোনটো দিবচোন এইটো ইউজ কৰি চাম এনেকৈ তাৰপিছত বিভিন্ন ধৰণৰ এক্সিবিশনছবিলাকতো ষ্টল দিয়া কৰিলোঁ তাৰমানে বস্তুটো মোৰ এক্সোৱেলি পেচন টাইপ হৈ গ'ল তাৰমানে যিটো হবি

টেকনিক মানে আৰ্ট তাক শিকাবৰ কাৰণে কাৰণ মানে কি সিহঁতৰ পিছত তাই কি কৰি খাব সেই হিচাপত মানে তেনেকুৱা ধৰণতেই চাই চায়ে আল্টিমেটলি চ'পাৰ্টটো ষ্টাৰ্ট হ'ল এতিয়া আজি বৰ্তমান পিছে তাই ঘৰত নাই তাইৰ ভনীয়েকক এডমিশ্যন দিবৰ কাৰণে ডিব্ৰুগড়ত গৈছে আহি আছে এতিয়া ট্ৰেইনত ত' তাইৰ ভণ্টি আছে তাৰপিছত আৰু সিহঁতৰ ঘৰৰ উচকাষৰে আছে মানে মোৰ ঘৰত সিহঁতে থাকে আৰু মোক সহায় কৰে আৰু সিহঁতেও বনাব পৰা হৈছে সিহঁতেও এক্সিবিশ্যন বিলাকত যায় কাৰণ মই সকলো সময়ত যাব নোৱাৰো হস্পিটেলৰ কাম থাকে কাৰণে আৰু যিহেতু আপোনাৰ আগৰ পৰা সৃষ্টিশীল মনটো আছিলে সেইবাবে আপোনাৰ হাতৰ পৰশত ইমান ধুনীয়া ধুনীয়া সামগ্ৰী বিলাক কি হয়তে কৰোতেহে মানুহে বা কেনেকে আৰু ফাইন পইণ্টছ বিলাক জনা যায়তো এতিয়া মই নকওঁ যে মই খুব ভাল বনাওঁ সেইটো মই নকওঁ কিন্তু মানে ধৰক চেষ্টা কৰি আছো যাতে ইনভেটিভ আইডিয়াজ বা মানুহে কেনেকে পচন্দ কৰে বা মানুহে ল'ব বিচাৰে এতিয়া কিছুমান বস্তু ধৰক দেখিছোঁ যে কিছুমানে বনায় কিন্তু বহুত বেছি দাম কৰি ৰাখে তো সাধাৰণ সৰ্বসাধাৰণ মানুহে ধৰক সেইটো বস্তুটো ভাল দেখিলেও কিনিব নোৱাৰে ইমান কষ্টলি কিনিম জানো এনেকুৱা ভাৱটো মই সেইটো বস্তু বিচৰা নাই তাৰমানে মই ভাবিছোঁ যাতে মোৰ চাবোনটো ধৰক চবেই এনজয় কৰক এটা ৰিজনেবল প্ৰাইচত ৰাখিছোঁ যাতে মানুহে সৰ্বসাধাৰণে ব্যৱহাৰ কৰিব পাৰে ধৰক চুপটোৰ যে বেনিফিট আছে সেই কথাটো চবেই দামটো এটা মডাৰেট ৰেঞ্জত ৰাখিলেহে চবেই ব্যৱহাৰ কৰিব পাৰিব বহুত বেছি কষ্টলি হলেতো নিকিনে মানুহে এই সেইটো কাৰণে মোৰ বেছিক আইডিয়াটো তেনেকুৱাই আৰু যে চবেই মোৰ আৰ্টটো মানে এনজয় কৰক মই যেনেকে বনাই ভাল লাগিছে তেনেকে তেওঁলোকে ব্যৱহাৰ কৰি ভাল পাওক এটা বুন্দিয়া লাৰু দেখিছো এয়া মম হয় হয় আপুনি কৈ যাওকচোন অলপমান ইয়াতে কেনেধৰণৰ কি আছে হয় হয় এইবিলাক এই চয়া ৱেক্সৰ হয় এইবিলাক বুন্দিয়া শ্বেপত বনাইছোঁ আমি দিৱালী আৰু পূজা এইবিলাকৰ টাইমত মানে গিফ্ট হেম্পাৰত ইউজ কৰিবৰ কাৰণে এইবিলাক হৈছে চয়াবেক্সৰ চাকি বিভিন্ন এইবিলাক উডেন ডাউ বাউ ডাউ বাউল বুলি কয় কাঠৰ পাত্ৰ হয় সেইবিলাকত কেণ্ডেলচ বনাইছোঁ তাৰপিছত এইবিলাক হৈছে নৰ্মেল কেণ্ডলছে এইটো এটা আনকমন বস্তু আপোনালোকে নেদেখিব পাৰে আগতে এইটো কেণ্ডেল বিনচ বুলি কয় তাৰমানে মমেই হয় কিন্তু খুব গুটি গুটি পেলেটৰ নিচিনা আকৃতিত মমটো থাকে আৰু এইটো মানে ধৰক এই মেটেৰিয়েলটো মানে কমনলি ধৰক এনেই মমটো যেনেকে গোট বান্ধি থাকে এইটো গোট বান্ধি নাথাকে এইটো গুটি গুটি ফৰ্মত থাকে তাৰ পাছত আপোনাৰ এইবিলাক বিভিন্ন ধৰণৰ কমৰ ধৰক বোকেটো বনালে তাৰ পৰা সজাই থৈ দিব পাৰিব আৰু কোনোবা ইচ্ছা কৰিলে ধৰক এৰাই পেলাই জ্বলাবও পাৰিব চাবোনৰটো দুদিন তিনদিন থাকে তাৰপিছত ফুলখিনি মৰহি যাই পেলাই দিব লাগে এতিয়া আমি চপেৰে বোকেটো বনালে তেতিয়া কি হয় যে মানুহ ঘৰে মানুহে ইমান মানে ভাল দেখে সজাই থৈ দিয়ে তে মই কওঁ যে সজাই থব যেতিয়া পুৰণা হৈ যাব তেতিয়া এটা ধুই পেলালে হ'ল হয় হয় এতিয়া ব্যৱহাৰো হ'ল আৰু বস্তুটো দেখাতো ধুনীয়া হয় এইবিলাক হৈছে সৰু সৰু ৱেক্সৰ কেণ্ডলচ হয় এইবিলাক ধৰক এতিয়া দিৱালী আহি আছে মানুহক লাগে মম বিভিন্ন ধৰণৰ জ্ৱলাবৰ কাৰণে তেনেকুৱা পেটাৰ্ণৰ এও আছে এইবিলাকো আছে সৰু সৰু কেণ্ডেলচ চবেই ইউজ কিনিব পাৰে সবেই এনজয় কৰিব পাৰে এইটো এটা মোৰ স্পেচিয়েল হেৰি এইটো হৈছে আচাম আছাম চব চেট তাৰমানে ইয়াতে ধৰক অসমৰ চাহ কপৌফুল ৰাইন হাতী তাৰপিছত অসম চিল্কৰ কাপোৰ চাহ বাগিচা এই গোটেইখিনি বস্তু এটা ছেট হিচাপে কৰিছোঁ যাতে সেইটো কাৰোবাক ধৰক এই বাহিৰৰ পৰা অহা মানুহ হওক বা কাৰোবাক তেনেকুৱা গিফ্ট দিবৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে আৰু ৰিচেণ্টলি এগৰাকীয়ে লৈছিলে এমেৰিকালৈ পঠিয়াইছিল যি পাইছে খবৰ পাইছোঁ যে তেখেতে তাৰমানে দেখি পেলাই চকু পানী তেওঁৰ ওলাই গৈছে তাৰমানে তেওঁ অসমলৈ ইমান মনত পৰি গৈছে বস্তুকেইটা দেখি ত' সেই তেনেকুৱা কথাটো শুনিলে খুব মনটো ভাল লাগে আৰু এইটো আমাৰ নতুন এটা প্ৰডাক্ট হয় এইটো হালদি ক্ৰীম এইটো হালদি ক্ৰীমটো ধৰক আপোনাৰ ফেচ আৰু হেণ্ডছৰ কাৰণে এইটো খুব ধুনীয়া এটা মানে প্ৰিমিয়াম ক্ৰীম বেচ হয় দেখিলে মানে সানিবৰ মন যাব অৰ্গেনিক হালদি থাকে এইটোত কলিত শ্বেম্পু শ্বেম্পু বাৰ বুলি কয় শ্বেম্পু বাৰ এই এইবিলাক হৈছে তাৰমানে আপোনাৰ ধৰক বহুতে চাবোন দিয়ে চুলিত তাৰ বদলি শ্বেম্পুটো বাৰ হিচাপে ইউজ কৰিব পাৰে লিকুইড শ্বেম্পু ব্যৱহাৰ নকৰি পেলাই আৰু চুলিৰ কাৰণেও ভাল তাতে মানে নাৰিকলো দিয়া আছে অৰ্গেনিক ককনাট পাউদাৰো আছে হুইপ চ'প বুলি কয় এইটো মানে যেনেকৈ শ্বাৱাৰ জেল বা বডি এই বডি ৱাছ থাকে সেই তেনেকুৱা এইটো ক্ৰীম চ'প क्रीम सोप इक मैं अलमान পৰিমাণত লৈ পেলাই লোফা বা ভুলৰ চুচ এনেকুৱাবিলাক দি ধৰক গোটেই গাতে সানি তাৰপিছত আৰু ধুই দিব পাৰে এইটো খুব ধুনীয়া এটা ক্ৰিমি চাবোন হয় আপুনি ইমান ব্যস্ত থাকে এগৰাকী চিকিৎসক তাৰ মাজতো কেনেদৰে আপুনি এইখিনি সময় উলিয়াই হয় মই তাৰমানে যিখিনি হস্পিটেলৰ কামৰ পাছত যিখিনি টাইম পাওঁ সেইখিনি যিমান পাৰোঁ ইউটিলাইজ কৰিব চেষ্টা কৰোঁ অলপ মোৰ সুবিধা হৈছে যে এতিয়া ল'ৰা ছোৱালীকেইটাও ডাঙৰ হ'ল আৰু অলপ ভাত চাত ৰন্ধা মানুহ আছে ত' তথাপিও তাৰমানে যিমানখিনি টাইম দিব খোজোঁ সদায় নোৱাৰোঁ কাৰণ কেতিয়াবা ধৰক হঠাতে ইমাৰ্জেঞ্চি কেছে আহিল আকৌ পেচেণ্ট ৰাউণ্ড দিব যাব লাগিল তাৰমানে তথাপিও চেষ্টা কৰোঁ যে যিখিনি টাইম পাওঁ সেইখিনি ধৰক মানে কি ৰেষ্ট সিমান নলওঁ সেইটো বেয়া কথা কিন্তু মানে ধৰক মাজতে দুই দিনমান তেনেকুৱা হৈছিলে যে মানে বহুত বেকলগ হৈ গৈছিল চাবোন বনাব বোলে বাকী আছিল ডেৰশমান এতিয়া মানে ৰাতি দুটা তিনিটালৈকে দুদিনমান বনালোঁ তাৰপিছত নিজৰে অলপমান শৰীৰটোৱে গেষ্ট্ৰিক চেষ্ট্ৰিকৰ প্ৰব্লেম বেছিকৈ হ'ল তো সেইকাৰণে ঠিক কৰিলোঁ এতিয়াৰ পৰা যে ইমান বেছিও ষ্ট্ৰেছ নলওঁ কাৰণ চাবোন বনাই পেলাই যদি আকৌ বেমাৰ হ'ব হয় তেতিয়াহ'লেতো আৰু নহ'ব কথাটো তথাপিও মানে কি হয় যেতিয়া মানে ক্ৰিয়েটিভ আইডিয়াজ ব্ৰেইনত আহে তেতিয়া তাৰমানে বিৰাট ইচ্ছা যায় যে সেই মুহূৰ্তত যেন সেইটো কামেই কৰিম আৰু বেলেগ কামটো নকৰোঁ এই সেইটো তেনেকুৱা প্ৰায়ে হয় তাৰমানে ধৰক বিভিন্ন আইডিয়া মানে ব্ৰেইনৰ ভিতৰত ঘূৰি থাকে আৰু বনাবলৈ মন যায় থাকে কিন্তু ইফালে বনাবলৈ আহিব পৰা নাই হস্পিটেলৰ পৰা নহ'লে বা ধৰক আকৌ যাব লাগিব বা ধৰক কিবা বেলেগ কামত যাব লাগিব তেতিয়া তাৰমানে ইচ্ছা যায় থাকে যে আহি কেতিয়া ঘৰ আহিম আৰু কেতিয়া বনামহি